আপোনালোকে জানে যে আমাৰ চুবুৰীয়া ৰাজ্য মেঘালয়ত বহুতবিলাক কনচাৰ্ট হৈ আছে কেইদিনমান আগতে আহমেদাবাদত কনচাৰ্ট হৈছিলে কল প্লে বুলি প্ৰায় জি এছ টি হোটেলত থকা এই সকলো মিলি গুজৰাটে প্ৰায় এটা কনচাৰ্টতে ছশ কোটি টকা উপাৰ্জন কৰা বুলি বাতৰি কাকতত এটা ইম্পেক্ট এনালাইচিছো ওলাইছিলে আজি অসমৰ কনচাৰ্ট ইকনমীৰ ওপৰত আমি বাজেটত কৈছিলোঁ তাৰ আজি আমি পলিচিটো ইয়াত এপ্ৰুভ কৰিছোঁ আৰু আমাৰ ডিচেম্বৰ মাহত গুৱাহাটীত আমি এটা ডাঙৰ কনচাৰ্ট এটা অনুষ্ঠিত হ'ব কনচাৰ্ট ইকনমীৰ আধাৰত আৰু কনচাৰ্ট ইকনমীৰ ভৱিষ্যতৰ ভেনু হিচাপে গুৱাহাটী ডিব্ৰুগড় আৰু যোৰহাটক আমি আজি কেবিনেটত অনুমোদন দিয়া হৈছে অৰ্থাৎ যি কোম্পেনী কনচাৰ্ট অসমত অনুষ্ঠিত কৰিব আহিব তেওঁলোকক আমি তিনিটা স্থানত কনচাৰ্ট অনুষ্ঠিত কৰিবৰ বাবে আমি ইনস্পায়াৰ কৰিম এটা হ'ল গুৱাহাটী এটা ডিব্ৰুগড় এটা যোৰহাট গুৱাহাটীত ইতিমধ্যে ডিচেম্বৰ মাহত এটা ডাঙৰ কনচাৰ্ট আহিব আমি ভাবোঁ যে মেঘালয়ৰ লগত আমি এটা সুস্থ প্ৰতিযোগিতা এটা কৰিব পাৰিম নহ'লে গোটেই কনচাৰ্ট ইকনমিটোত অসম সম্পূৰ্ণৰূপে ইমান দিনে বাদ পৰি আছিল